নমস্কার, আজি আমাৰ আলোচনাৰ বিষয় হৈছে অসমীয়া সাহিত্যৰ যুগ বিভাজন। সাহিত্যৰ যুগ বিভাজন বুলি ক'লে সাহিত্যই বিভিন্ন সময়ৰ পৰা বিশেষ নিৰ্দিষ্ট সময়ত এটা ৰূপত থাকে আৰু তাৰ পৰা অন্য এটা ৰূপ বা অন্য এটা ধাৰাত সাহিত্য বিকশিত হয়। সেই ৰূপ বা সেই ধাৰাসমূহৰ যি বিশ্লেষণ কালানুক্ৰমিক, তাকে সহজ ভাষাত সাহিত্যৰ যুগ বিভাজন বুলি ক'ব পাৰি। আজি আমাৰ এই আলোচনাত আমি সাহিত্যৰ যি যুগ বিভাজন আৰু পণ্ডিতসকলে যিধৰণে যুগ বিভাজন কৰিছে সেই সম্পৰ্কে খুব চমুকৈ এই আলোচনাত আলোচনা কৰিবলৈ লৈছোঁ। অসমীয়া সাহিত্যৰ যুগ বিভাজন পোনপ্ৰথমে হেমচন্দ্ৰ গোস্বামীয়ে কৰিছিল, কিন্তু বৰ্তমান সময়ত সেই যুগ বিভাজন অপ্ৰচলিত হৈ ৰ'ল। আনহাতে সত্যনাথ শৰ্মাই অসমীয়া সাহিত্যৰ যুগ বিভাজন সম্পৰ্কত কৈছে যে প্ৰকৃততে সাহিত্যৰ ৰূপ আৰু ভাৱৰ পৰিৱৰ্তনলৈ দৃষ্টি ৰাখিলে তিনিটা যুগহে স্পষ্ট হৈ ওলাই পৰে। প্ৰথম বা আদি যুগ, তেখেতে সেয়া খ্ৰীষ্ট দশমৰ পৰা ত্ৰয়োদশ শতাব্দীৰ শেষ পৰ্যন্ত ধৰিছে। দ্বিতীয় বা মধ্যযুগ, চতুৰ্দশৰ প্ৰাৰম্ভৰ পৰা ঊনবিংশ শতাব্দীৰ প্ৰাৰম্ভ পৰ্যন্ত ধৰিছে। বৰ্তমান যুগটো হৈছে ঊনবিংশ শতাব্দীৰ তৃতীয় দশকৰ পৰা বৰ্তমান পৰ্যন্ত। আনহাতে ডিম্বেশ্বৰ নেওগে অসমীয়া সাহিত্যৰ যুগ বিভাজন এনেদৰে কৰিছে। তেখেতে আদি যুগ বুলি এটা নাম দিছে, প্ৰাক বৈষ্ণৱ যুগ, বৈষ্ণৱ যুগ, বিস্তাৰ যুগ, বৰ্তমান যুগ। আদি যুগটো তেখেতে প্ৰাৰম্ভৰ পৰা দ্বাদশ শতিকাৰ শেষলৈকে ধৰিছে, অৰ্থাৎ আঠশৰ পৰা বাৰশ খ্ৰীষ্টাব্দলৈ। প্ৰাক বৈষ্ণৱ যুগটো তেখেতে ত্ৰয়োদশৰ পৰা পঞ্চদশৰ মাজভাগলৈ, অৰ্থাৎ বাৰশৰ পৰা চৈধ্যশ পঞ্চাছ খ্ৰীষ্টাব্দলৈ। বৈষ্ণৱ যুগটো তেখেতে ধৰিছে পঞ্চদশৰ মাজৰ পৰা সপ্তদশৰ মাজলৈ, অৰ্থাৎ চৈধ্যশ পঞ্চাছ খ্ৰীষ্টাব্দৰ পৰা ষোল্লশ পঞ্চাছ খ্ৰীষ্টাব্দলৈ। বিস্তাৰ যুগটো তেখেতে সপ্তদশৰ মাজৰ পৰা ঊনবিংশ আগচোৱালৈ, অৰ্থাৎ ষোল্লশ পঞ্চাছৰ পৰা ওঠৰশ ত্ৰিছ খ্ৰীষ্টাব্দলৈ। আৰু বৰ্তমান যুগটো ঊনবিংশ আগৰ চোৱাৰ পৰা এতিয়ালৈ, অৰ্থাৎ ওঠৰশ ত্ৰিছ চনৰ পৰা ঊনৈছশ চল্লিছ চনলৈকে। কিন্তু এই বিভাজন তেখেতে ঊনৈছশ একচল্লিছ চনত কৰিছিল। আনহাতে মহেশ্বৰ নেওগে অসমীয়া সাহিত্যৰ যুগ বিভাজন এনেদৰে কৰিছে, প্ৰথমটো বৌদ্ধ যুগ, দ্বিতীয়টো পাক শংকৰ যুগ, তিনি নম্বৰটো শংকৰী যুগ, চাৰি নম্বৰটো শংকৰোত্তৰ যুগ আৰু পাঁচ নম্বৰটো আধুনিক যুগ। যুগটো তেখেতে অষ্টমৰ পৰা দ্বাদশ শতিকালৈ ধৰিছে আৰু প্ৰাক শংকৰ যুগটো ত্ৰয়োদশৰ পৰা পঞ্চদশ শতিকালৈ, শংকৰী যুগটো পঞ্চদশ শতিকাৰ পৰা ষষ্ঠদশ শতিকালৈ, শংকৰোত্তৰ যুগটো সপ্তদশৰ পৰা ঊনবিংশ শতিকাৰ দ্বিতীয়লৈ আৰু আধুনিক যুগটো ওঠৰশ ছাব্বিছ চনৰ পৰা বৰ্তমানলৈ। তেখেতে আধুনিক যুগক তিনিটা ভাগত ভাগ কৰিছে, প্ৰথম স্তৰ বা আদি যুগ, দ্বিতীয় স্তৰ বা মধ্যযুগ আৰু তৃতীয় স্তৰ বা আধুনিক যুগ। এই ভাগকেইটা এনেধৰণে বহলকৈ ক'ব পাৰি। তৃতীয় স্তৰ বা আধুনিক যুগটোক আকৌ চাৰিটা ভাগত ভাগ কৰা হৈছে। তাৰে হৈছে কটো ওঠৰশ ছাব্বিছ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ সোতৰ খ্ৰীষ্টাব্দলৈকে মিছনেৰী যুগ, খটো হৈছে ওঠৰশ সোতৰ খ্ৰীষ্টাব্দৰ পৰা ওঠৰশ নব্বৈ খ্ৰীষ্টাব্দলৈকে হেমচন্দ্ৰ গুণাভিৰামৰ যুগ, গটো হৈছে ওঠৰশ নব্বৈ খ্ৰীষ্টাব্দৰ পৰা ঊনৈছশ চল্লিছ চনলৈকে ৰোমান্টিক যুগলৈকে সাম্প্ৰতিক যুগ।